Gokin, Aiza Day. Are babua, dekhte nahi ho ka? Amravati bah, e bah bah bah, Amravati bah, e bah Amravati bah. Tomi bostu anibole order dio. Ne jao ja. Aji moi koloko olai ne jao. O no hoy. Jam buli ulai tia nokole maya kijinya ko bea pae. Oi etha kaam koribason paru. E rati hote খাতি হৰিহৰ তেল দুটুপাল নাকত দি খুবাচোন হ'ব আন্টি আপুনি দিনত হুতেও দিবচোন জুমি জুমি সোৱা তুমি ভুলৈ বাৰে বাৰে লাজে লাজে সোৱা নলে সুকুতে সুকুথলে না জানো কু আকাশৰ জোন ইয়াত বাজিছে মাথুৰুঞ্জুন ৰুঞ্জুন জুমি জুমি চোৱা তুমি মোৰ বাৰে বাৰে লাজে লাজে চোৱা আনলে নাই হেৰি মানে চাহিদা চাহিদা কওক বোলে কি উপভোক্তাৰ উপযোগিতা আৰু সেই এজনী অথনীয়া পা ডাক্তৰে কি ধুনীয়া গান গাই আছে এজনীয়ে আকৌ চাহিদা মুখস্থ কৰি আছে হেৰা হেৰা এইখন ঘৰ নে ক্লাব ঘৰ আমাৰ কণ ঘৰ সৌ কণ ভাড়া ঘৰ ৰবা এক জাৰণ দি থৈ আহোঁ পঢ়া শুনা ল'ৰা ছোৱালী থকা ঘৰত এইবোৰ সংগীত সাধনা কৰে হ'ল কি কৰে আপুনি ৰ'ব আপুনি যিকোনো কাম নকৰিব অ মাজনী তই যাচোন এই বাতিটো দি থৈ আহগৈ ফুকনদাক বাতি কিহৰ বাতি হে ৰ'ব লাহে লাহে কওক তই এখন দি আহ যা কি বুলি ক'ম কবি মায়ে দি পঠিয়াইছে যা হ'ব বাতিৰ সেয়া কি কিয় আজি মাংস অকণ আনিম বুলি কোৱা নাছিলো জানো অ' তাৰমানে বাতিৰ সেয়া ভজা মাংস হেৰা মাংস খাবলৈ আনিছিলা নে বিলাবলৈ টকা মোৰ গছত লাগিছে হেই আপুনি নুবুজাকে কথা কিছুমান কয় মই গছ ৰুই এতিয়া সাৰ পানীহে দিছো মিছা মিছি এতিয়া ৰঙা চকু দেখুৱাইছে পাছত ডাক্তৰ জোঁৱাই পালে কোনোবাইহে ফুটনিটো কৰিব যোৱাচোন দৰ্জন খুলিছে কোন আহিছে অঁ ঠিক আছে এক মিনিট ৰ'বা ৰ'বা ভিতৰলৈ আহিবলৈ নিদিবা মানে মিছেছ কাকতি হ'ব পাৰেতো ঠিক আছে অঁ তুমি বৰ ধুনীয়া গান গাই আছিলে তুমি শুনি আছিলা তুমি এনেও খুব ভাল গান গোৱা ধন্যবাদ সংগীত মোৰ খুব প্ৰিয় তুমিতো জানাই তুমি এইষাৰ কথাকে ক'বলৈ আহিছিলা নে ডাক্তৰৰ লগত বেলেগ কিবা কথা আছিলে সেয়া মই পাহৰিছিলোৱে মায়ে তোমালোকলৈ কিবা দি পঠাইছে ৰিয়েলি এয়া গায়কৰ গীতত সন্তুষ্ট হৈ দিছে নেকি কি দিছে নাজানো লোৱা এই মানে দুইফালে ছাল দি আছে
এনে ডাক্তৰক পাবলৈ অৰ্ণৱৰ সহায় লৈছে। আনতে কিন্তু বৰ ধুনীয়া বনাইছে দেই। কিবা খুৱাই হাত কৰিছে ৰহ, তহঁতক মই চাই ল'ম। আপুনি অকলশৰীয়া মানুহ, তাতে আকৌ অবিবাহিত, তাতে আকৌ আপুনি ৰন্ধন প্ৰকৰণত যে ভাল নহয় সেইটো তেওঁলোকে ভালকৈ জানে, সেইকাৰণে দিছে আৰু। এইকণ সময়ত মোক কোনোবাই ডিষ্টাৰ্ব কৰিলে মই বিৰাট বুৰ হওঁ জানা। ময়ো কৰা নাইতো। আৰে কি কথা কোৱা হে, তুমিতো জানাই এই ফুকনৰ মাত্ৰ দুটাই নিচা, সন্ধিয়া দুটা পেগ আৰু এই সংগীত। জুমি জুমি এই মৃত্যুঞ্জয় ফুকনে জীৱনত নিজকে কেতিয়াও মদাহী বুলি পৰিচয় নাই দিয়া। আমাৰ মেডিকেল কলেজ হোষ্টেলত যায়, বহুতে কেতিয়াবা খাইব হুলস্থুল কৰি থাকে, কিন্তু মোৰ তেনেকুৱা একো ৰেকৰ্ড নাই। ইভেন মই নোখোৱাজনক কেতিয়াও কোনো কাৰণত প্ৰেছাৰ দি পোৱা নাই। সেইটোতো মই জানোৱেই, মই নিজেই তাৰ প্ৰমাণ। পাছে আপোনাৰ বাবে সুন্দৰ সময়ত সুন্দৰ সম্ভাৰ এটা আহিছে, এতিয়া গ্ৰহণহে কৰিব লাগে আৰু। কি তাৰ মানে তই ডাক্তৰ ফুকনক নিদি সেইডালকহে দি থৈ আহিছ? মোৰ কিবা দুজন ল'ৰা থকা কোঠালৈ গৈ দি আহিবলৈ ভাল লাগে নেকি? তই ডাক্তৰ ফুকনকতো মাতি দিব পাৰিলিহেঁতেন। দুৱাৰ নক কৰোঁতে অৰ্ণৱ দাহে ওলাই আহিল। তই কিন্তু অৰ্ণৱক বৰ বেছি পাত্তা নিদিবি দেই। তুমি দিবলৈ কৈছা মই দিছোঁ, তাতনো কি পাত্তা দিয়া নিদিয়া কথা আছে। সোপাকে কি শেষ কৰিব নহয় এতিয়া। হ'ব দিয়া, দুয়োজনেই খাব। তুমিনো অৰ্ণৱ দাক কিয় ইমান হিংসা কৰা, তেওঁতো এজন ভাল ল'ৰা। তই মূৰ্খ যি মূৰ্খ হৈয়ে থাকিবি, মোৰ আৰু মূৰটো গৰম নকৰিবি, বাপেৰো সিফালে গৰগৰাই আছে। অ' স্নেহা, স্নেহা মই আহিছো, ভিতৰলৈ যাব পাৰোঁনে? কোননো, কোনে মাতিছে? মই, তুমি বৰ ধুনীয়া, তোমালৈ এনি টাইম মনত পৰি থাকে। কি কোন কোন, মই কিন্তু চিঞৰি দিম। কেলে চিঞৰিবা, দুইটাই ফূৰ্তি কৰিম। আৰে তুমি ইমান ধুনীয়া ন, লাইফটো এনজয় কৰা, মোক তুমি চিনি পোৱা নাই? নাই পোৱা। প্লিজ দুৱাৰখন খুলি দিয়া না। নুখুলো, মোৰ বিৰাট ভয় লাগিছে, কোনোবা আহিছে। মইহে ৰুকি আছো, বাৰাণ্ডাত মই আছো, দুৱাৰ খোলা। আপুনি আহিছে, মই গৈছো। ক'ত আছে এতিয়া জাজ? মই চিফ জাষ্টিচ গড ভগৱানক কৈছো। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ। মোৰ যে বৰ ভয় লাগিছে,
ভয় কিয়া খুরপা আছে পাকঘৰৰ খিৰিকীখনৰ ওচৰত পাকঘৰ খিৰিকীখনৰ ওচৰত অ কোনবা আছে ফুসফুসাই ফুসফুসাই কিবা কথা কৈ আছে মাতি আনিলাহেঁতেন কি যে কয় মোৰ নহয় বৰ ভয় লাগিছে বলকচোন এবাৰ পিছফালে কিবা কৈছে পিছফালে তুমি শুনিছাতো কিবা কৈছে বীৰেণ কাকতিৰ মিছেছক কৈছে ন এইটো ধৰা লাখুৰি মোক দিয়া লাখুৰি দিলা আৰু মই পিন্ধি ল'ম পুলিচ মানুহৰ ঘৰলৈ আহোঁ আচ্ছা এইটো ঠিকে আছে ঠিকে আছে ঠিকে নাই নহয় এইটো বেয়া হৈছে বেয়া হৈছে আছে ঠিকে আছে তো এনেকৈ ধৰা এনেকৈ লাল তোমাৰ হাতত থাকিব দেই দুৱাখুলি নিদিলা বিৰাট ভাল কাম কৰিলা কাকো বিশ্বাস কৰিব নোৱাৰা চিনাকি হ'লেও দুৱাখুলি নিদিবা মই আজি তুমি বুজা নাই বহুত বেয়া মানুহ আছে মোৰ অকলে অকলে থাকিবলৈ বৰ ভয় লাগে তোমাক লগ লাগে বুলি মই আৰু এজনী বিয়া পাতিব নোৱাৰো নহয় জান মই সেইবোৰ কোৱা নাই নহয় কিন্তু কোনোবা যে আহিছিলে খাটাং মই নিজে শুনিছো আপুনি এবাৰ বাহিৰত ভালকৈ চোৱা হ'লে দেখিলেহেঁতেন নে আপুনি বাহিৰলৈ যাবলৈ ভয় কৰিছে মোক মই কি কৰিম চাৰা মোক কোনোবাই চোৰৰ দৰে মোৰ ঘৰত জোপ লৈ থাকিব মোৰ বিউটিফুল মিছেছক কি কৈছিল তোমাৰ এতিয়া ক'ব নোৱাৰো শুনিছাতো শুনিছাতো মোৰ মিছেছক কোনোবাই বেয়া কথা ক'ব অসভ্য প্ৰপ'জেল দিব আৰু মই আজি চাই থাকিম কোনে কি ক'লে সেইটোৱেইটো বিচাৰি আছো কাতি মাজি সেই মহামান্য আদালত হে ভগৱান আজি কিন্তু মই পুলিচ হৈও আইন হাতত তুলি ল'বলৈ বাধ্য মোক মাফ কৰিবা জজ চাহাব ক'ত আছে এতিয়া জাজ মই চিফ জাষ্টিচ গড ভগৱানক কৈছো আজি কাৰো চাৰণ নাই ৰ'বচোন ৰ'ব এতিয়া এনেকৈ গোৱাল গালি পাই থাকিলে কি লাভ কথাটো কি হ'ল বুজাই কওকচোন তাকেতো মইতো ডিউটি কৰি আছো আৰু কোনো বাহিৰা মানুহটো ইয়ালৈ অহাটো মই দেখাও নাই এইবোৰ শত্ৰু ঘৰতে আছে গান ৰুমেই শত্ৰু আপুনি কথাটো বুজাই কওকচোন মুঠাইতো তেনেকুৱা বেলেগে কৰিব নালাগে মোক কিন্তু বেলেগ এটাহে সন্দেহ হৈছে কি চোৰকে মূৰে পালা নেকি মানে এই কামটো বীৰেণ্ডাই নিজে কৰা নাইতো মোৰো কথাটো সেইটোৱে সন্দেহ হৈছে তেওঁ নিজৰ মানুহজনীক খুব সন্দেহ কৰে বাহ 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 অমৰাৱতী বাহ টেটুলৈকে এসোপা খাই আহিব আহি হুলস্থুল কৰি থাকিবহি দোচৰ দি পেলাই থলেহে তাৰ মুখৰ ফৰফৰণি মৰিব ৰ'বচোন আপুনি তালৈ যোৱাৰ দৰকাৰ নাই তেওঁৰ এইটো অভ্যাস
তেওঁ লগতহে যাব। আজি বা কাৰ সতে কি লাগিল? চে অৰ্ণৱদাহঁতো গ'ল হ'বলা, মিছামিচি তেওঁলোককো গালি পাৰিব। এইবোৰ অসভ্যালিৰ বাবে যদি মোৰ ঘৰৰ পৰা ভাতিয়া ওলাবলগীয়া হয়, মাকৰ বিয়া দেখুৱাই দিম তাক। ৰ'ব, সেইখন বিয়া জানো আপোনাৰ মাকৰ নহয়। তাতোতকৈ ডাঙৰ কথা হ'ল, এইবোৰ এনেকৈ কাজিয়া পেচাল কৰি থকা পৰিয়ালৰ পৰা কোনোবা ভাল ল'ৰাই জানো ছোৱালী পচন্দ কৰিব। ময়ো মানে অৰ্ণৱদাহঁতৰ আগত বিৰাট লাজ পাওঁ দেই। এই অৰ্ণৱৰ কথা বাদ দে, ডাক্তৰ তালৈ যাব নালাগিছিল নহয়। মুখ খুলিয়াব নোৱাৰা কৰি ৰ'বচোন, ৰ'ব, আপুনি বহকচোন বহক। ঐ মাজনী, তই যাচোন যা, তেতেলি পানী অলপ লৈ আজা। তেতেলি পানী? অঁ ৰ'ব, আপোনাৰ প্ৰেচাৰটো কণ্ট্ৰল হ'ব, ৰ'ব, একদম কমি যাব। ৰ'বচোন ৰ'ব, আপুনি এবাৰ হাঁহি দিয়কচোন, হাঁহি দিয়ক, এনেকৈ হাঁহি দিয়কচোন, হাঁহক হাঁহক হাঁহক, প্ৰেচাৰটো কমি যাব। মই পাগল হোৱা নাই, ই হাঁহক একো নহয়। এইবাৰ যদি কোনোবাই কিবা কোৱা শুনে বৌ, আমাক লগে লগে মনে মনে খবৰ দিব, আমি ব্যৱস্থা লওঁ। এতিয়া যাওক ভিতৰলৈ, এনেকৈ গালি পাৰি থাকিলে বেয়া শুনি নহয়। এওঁলোকক খবৰ দিলাম না, মই পুলিচ, মই ব্যৱস্থা ল'ম। কোনে কৈছে সেইটো মই গম পাই আছো। মোৰ ঘৰত জোপ লৈ থকা আটাইকেইটাকে ধৰিম, ধৰিম, চাম মই, আৰু ফা ফা কৰি পেলাম। বাৰু, এইবাৰ হাতেলোতে ধৰি যি কৰে কৰিব, এতিয়া যাওক, খাই বৈ শুই থাককৈ। অঁ যাওক, আহকচোন। আজি তোমালোকৰ মুখলৈ চাই মই শান্ত হ'লো। তোমালোকে বেয়া নাপাবা। হ'ব, নাপায়। এইডাল এইডাল কম চিটুৱেশ্যন হৈছে। পলক পলক, হেৰা, সঁচাকৈ কোন হ'ব পাৰে বাৰু? মোৰ মতেতো তেনেকুৱা বেলেগে কৰিব নালাগে। মোৰ কিন্তু বেলেগ এটাহে সন্দেহ হৈছে। কি? চোৰকে মূৰে পেলা নেকি? মানে এই কামটো বিয়েণ্ডাই নিজে কৰা নাইতো। মোৰো কথাটো সেইটোৱেই সন্দেহ হৈছে। তেওঁ নিজৰ মানুহজনীক খুব সন্দেহ কৰে, সদায় ঘৰলৈ কোন আহে মোক চাই থাকিবলৈ কয় নহয়। তুমিতো চকু দি থাকিবলৈ যোৱা নাছিলা ন? তাৰমানে আপোনালোকে মোকো সন্দেহ কৰিছে? এই নহয়, তুমি চকু দিওঁতে কাৰবাক দেখিছা নেকি সেইটোহে সুধিছে। অলপ সময়তো হৈছিল তেওঁ অহা, কিন্তু তেওঁতো বোলে তেওঁ অলপ আগতে আহিছে বুলি। বোলা বোলা, নহ'লে আমিও জবাবদিহি হ'ব লাগিব ইয়াত ৰৈ থকাৰ কাৰণে। বাহ অমৰাৱতী বাহ, কিমান ধৰণৰ যে মানুহ, আৰু দেখি থাকিব। বলো, অঁ তুমিও যোৱা, অঁ যাবা, বলো। সৰু সৰু মানুহৰ সৰু সৰু কথা, সৰু সৰু মানুহৰ হাঁহি আৰু বেথা, এটুপ এটুপ কৈ ৰংবোৰ জমা হয় বাৰু ভঙা উৎসাহৰে মেলা। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, এ বাহ অমৰাৱতী বাহ, বাহ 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 অমরাবতী বাহ।